कन्या पूजा भटक सुम्मन पितृ महेश भटर ताते शांत थका ना महेश भट नो आंसर्स There are pretenders who claim to have answers. Papa. And they institutionalize those answers. And they impose those answers with the butt end of a gun. Pujak loi korisil bitor kito montobbo. Jodi he puja mor konna nohol heten, moi biya patilu heten pujak. I am a misfit at 71. I can't expect a young little girl to fit into the sick world where brutality is legitimized. এনে বিতর্কিত কর্মকাণ্ডর বাবে তেতিয়ার পৰা এতিয়ালৈ বিতর্কৰ আৱর্তত বলিউডৰ পৰিচালক মহেশ ভাট সুশান্ত সিং ৰাজপুতৰ প্ৰেমিকা ৰিয়া চক্ৰৱৰ্তীৰে ঘনিষ্ঠতাৰ তথ্য পোহৰলৈ অহাৰ পাছত আকৌ এবাৰ চৰ্চালৈ আহিছে পৰিচালক মহেশ ভাটৰ অতীতৰ কলংকিত কাহিনী কন্যা পূজাক চুমাকুৱাই হওক বা কম বয়সীয় বহু অভিনেত্রীরে ঘনিষ্ঠতাই হওক ৭১ বছরীয় মহেশ ভাটক লৈ বিতর্কর শেষ নাই ৭০ৰ দশকত মানুহৰ মুখে মুখে চলিছিল মহেশ ভাট আর পারবীন বাবীৰ প্রেম কাহিনী মহেশ ভাটৰ প্রথম পত্নীৰ নাম আছিল লরেন ব্রাইট সহপাঠী লরেনৰ সৈতে মহেশ ভাটৰ বিবাহ হৈছিল ১৯৭০ চনত লরেনে নাম লৈছিল কিৰণ ভাট কিৰণ আৰু মহেশৰ দুই সন্তান পূজা ভাট আৰু ৰাহুল ভাট কিৰণেৰে সংসাৰ চলি থাকোঁতে মহেশ ভাট প্ৰেমত পৰিছিল তেতিয়াৰ মহাময়ী ছুপাৰষ্টাৰ পারবীন বাবীৰ সৈতে বহু ছুপাৰহিট ছবিৰ অভিনেত্রী পারবীনৰ সম্পৰ্ক আছিল কবীৰ বেদীৰ সৈতে কিন্তু কবীৰ বেদীৰ সৈতে ব্ৰেকআপ হৈছিল পারবীনৰ ব্ৰেকআপৰ আঘাতত মলম লগাবলৈ পারবীনৰ কাষত হাজিৰ হৈছিল মহেশ ভাট দুয়ো লিভ টুগেডাৰ কৰিছিল কিন্তু এদিন খঙৰ ভমকত শোৱনি কোঠাতে পারবীনক এৰি ওলাই আহিছিল মহেশ পিছে পিছে নিৰ্বস্ত অৱস্থাত দৌৰি আহিছিল পারবীন সেয়াই আৰম্ভণি চিজোফ্ৰেনিয়াত আক্ৰান্ত হৈছিল পারবীন বাবী মহেশে ত্যাগ কৰিছিল পারবীনক ৰোগ খুৰা আৰু ড্ৰাগছৰ পাকচক্ৰত পৰি 2005 চনত নিজৰ ফ্লেটত উদ্ধাৰ হৈছিল পারবীনৰ মৃতদেহ 1986 চনত ছনী ৰাজজনক বিয়া কৰাই মহেশ ভাটে মহেশ আৰু ছনীৰ দুই কন্যা আলিয়া আৰু শাহিন ভাট বহু সফল ছবিৰ পৰিচালক মহেশ ভাটে বহু নৱাগত অভিনেতা অভিনেত্ৰীক বলিউডত আত্মপ্ৰকাশৰ সুযোগ দিছিল কিন্তু চিনেমাতকৈ ব্যক্তিগত জীৱনৰ বহু অবাঞ্চিত কৰ্মকাণ্ডৰ বাবেহে আজি মহেশ ভাটক নাম দিয়া হৈছে চুগাৰ ডেডি সুশান্ত সিং ৰাজপুতৰ প্ৰেমিকা ৰিয়া চক্ৰৱৰ্তীৰে সম্পৰ্কৰ ইটোৰ পাছত সিটো তথ্যত সাঙৰ খাই পৰিছে মহেশ ভাট ভাইৰেল হৈছে এটাৰ পাছত আন এটা ভিডিঅ' ইয়াৰ পূৰ্বে জিয়া খানৰ আত্মহত্যাত সাঙৰ খাইছিল মহেশৰ নাম সুশান্তৰ মৃত্যু ৰহস্যৰ মাজতে ভাইৰেল হৈছে তেতিয়া 16 বছৰীয়া জিয়া খানৰ সৈতে বৃদ্ধ মহেশৰ অন্তৰংগতাৰ ভিডিঅ' ২০১৩ চনৰ ৩ জুনত ৰহস্যজনকভাৱে মৃত্যু হৈছিল জিয়াৰ মৃত্যুৰ বাবে দায়ী সুৰজ পাঞ্চলী অভিনেত্ৰীগৰাকীৰ পৰিয়ালে তুলিছিল সেই অভিযোগ সেই গোচৰত গ্ৰেপ্তাৰ হৈ সম্প্ৰতি জামিনত মুক্ত সুৰজ আৰু এতিয়া ভাইৰেল জিয়া মহেশৰ এই ভিডিঅ' মুঠতে মহেশ ভাটৰ নাৰী আৰু যুৱতী প্ৰীতিৰ কাহিনী যেন শেষেই নহ'ব সুশান্তৰ সংগ এৰিবলৈ ৰিয়াক পৰামৰ্শ দিয়া মহেশ ভাট ইতিমধ্যে সুশান্তৰ মৃত্যুৰ গোচৰত একাধিকবাৰ আৰক্ষীৰ জেৰাৰ সন্মুখীন হৈছে সুশান্তৰ মৃত্যুৰ দিনৰ ৰিয়াৰে কথা পতা মহেশ ভাট আকৌ এবাৰ সোমাই পৰিছে ঘোৰ বিতৰ্কৰ আৱৰ্তত নিউজ ডেস্ক ৰিপৰ্ট মাই নিউজ এনি